কংগ্ৰেছৰ বিধায়ক আছিল আৰু বিজেপিৰ পৌৰসভা আছিল যি কাৰণত আপোনালোকে দেখিলে যে শিৱসাগৰৰ উন্নয়ন স্তব্ধ হৈ গ'ল আপোনালোকে দেখিছে যে কংগ্ৰেছে পৌৰসভা গঠন কৰিছিলে বিজেপিয়ে পৌৰসভা গঠন কৰিছিলে অসম গণ পৰিষদে পৌৰসভা গঠন কৰিছিলে কোনো এটা দলে পৌৰসভাখনৰ প্ৰকৃত উন্নয়ন কৰিব নোৱাৰিলে আমাৰ ৰাইজৰ প্ৰকৃত উন্নয়ন সাধন কৰিব নোৱাৰিলে সেইকাৰণে আমি এবাৰ নতুন প্ৰতিশ্ৰুতি লৈ নতুন সংকল্প লৈ শিৱসাগৰবাসী ৰাইজৰ সন্মুখত থিয় হৈছোঁ আমি স্পষ্ট ৰূপত প্ৰতিশ্ৰুতি দিছোঁ যে আমাক ভোট দিয়ক দুমাহৰ ভিতৰত আমি সম্পূৰ্ণৰূপে শিৱসাগৰ নগৰ অসমৰ আটাইতকৈ চাফ চিকুণ নগৰ পৰিণত কৰিম আমাক ভোট দিয়ক এবছৰৰ ভিতৰত শিৱসাগৰৰ প্ৰত্যেকটো পৰিয়ালক পৌৰসভাৰ প্ৰত্যেকটো পৰিয়ালক আমি বিশুদ্ধ খোৱা পানীৰ যোগান ধৰিম আমাক ভোট দিয়ক শিৱসাগৰৰ প্ৰত্যেকটো ঐতিহ্যস্থলক আমি সুৰক্ষিত আৰু সংৰক্ষিত কৰিম এয়া আমাৰ প্ৰতিশ্ৰুতি শিৱসাগৰবাসী ৰাইজে এবাৰ চাওক যে অখিল গগৈ কথা ৰাখে নে নাৰাখে শিৱসাগৰবাসী ৰাইজে এবাৰ চাওক ৰাইজৰ দলে কথা ৰাখে নে নাৰাখে ৰাইজৰ দলে কেনেকৈ এখন পৌৰসভা পৰিচালনা কৰে এইটো চাবৰ কাৰণে ৰাইজৰ দলক এবাৰৰ কাৰণে আপোনালোকে ভোট দিয়ক মই আশা কৰিছোঁ যে এইবাৰ 14টা ৱাৰ্ডৰ ভিতৰত আমি 14টাতে জয়ী হ'ম শিৱসাগৰবাসী ৰাইজে ৰাইজৰ দলৰ পক্ষত অৱস্থান গ্ৰহণ কৰিব আৰু আমি শিৱসাগৰ পৌৰসভা গঠন কৰিব পাৰিম কেৰুৱা দলৰ নেতৃত্বত থাকোঁতে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত দুবাৰকৈ স্বচ্ছতাৰ পুৰস্কাৰ পাইছে শিৱসাগৰ পৌৰসভা কিন্তু ৰাইজে কয় এয়া সমীচীন নহয় আৰু আপোনালোকে কথা দিছে দুমাহৰ ভিতৰত সম্পূৰ্ণ স্বচ্ছ হ'ব এয়া মাত্ৰ নিৰ্বাচনী প্ৰচাৰ নে আপোনালোকে নিজে দেখিছে যে বিধায়ক হিচাপে মই নিজেই শিৱসাগৰ নগৰখন চাফা কৰিছিলোঁ 112টা ঠাই মই সম্পূৰ্ণৰূপে স্বচ্ছ কৰি পেলাইছিলোঁ কিন্তু পৌৰসভাই অংশগ্ৰহণ কৰা নাছিলে এতিয়া পৌৰসভাখন যদি আমাৰ লগত থাকে দুমাহৰ ভিতৰত অসমৰ ভিতৰতে অকল শিৱসাগৰ নহয় অসমৰ ভিতৰতে আটাইতকৈ চাফা চাফ চিকুণ পৰিষ্কাৰ চহৰৰূপে শিৱসাগৰক আমি কৰি তোলোঁ মই ভাবোঁ যে উন্নয়নৰ স্বাৰ্থত শিৱসাগৰবাসীয়ে নিজৰ গৌৰৱ ৰক্ষা কৰাৰ স্বাৰ্থত আত্মঅভিমান ৰক্ষা কৰাৰ স্বাৰ্থত নিশ্চয় ৰাইজৰ দলক ভোট দিব বিজেপিয়ে কেনেকৈ যোৱাবাৰ পৌৰসভাখন দুৰ্নীতিৰে পুতি পেলালে সকলোৱে জানে গতিকে মই আশা কৰিম যে নিশ্চিতভাৱে এইবাৰ ৰাইজৰ দল জয়ী হ'ব অখিল গগৈদেৱে ইতিমধ্যে যথেষ্টখিনি কাম কাজ কৰিছে বিশেষকৈ শিৱসাগৰ নগৰ কেন্দ্ৰিক আমাৰ যথেষ্ট পৰিকল্পনা হৈছে এই সমষ্টিটোত আচলতে পৌৰসভাখন ৰাইজৰ দলতেই থাকিব ৰাইজৰ দলৰ হাতত থাকিব সেইটো আমি দৃঢ় বিশ্বাসী কাৰণ ৰাইজে ইতিমধ্যে কাম কাজৰ পৰিভাষাসমূহ দেখিছে আৰু যদি প্ৰাৰ্থীসকল ৰাইজৰ দলৰ লগত থাকে তেতিয়াহ'লে উন্নয়নৰ ক্ষেত্ৰত কেতিয়াও কোনো বাধাৰ সৃষ্টি নহয় কিয়নো বিগত সময়ত আমি দেখিছোঁ যে বিধানসভাখন আচলতে MLAজন আছিলে কংগ্ৰেছৰ আৰু পৌৰসভা আছিলে বিজেপিৰ মতানৈক্যৰ সৃষ্টি হ'লে বহু ক্ষেত্ৰত কাম কাজ নহয় কিন্তু এইবাৰ আমি দৃঢ় বিশ্বাসী যে যিহেতু অখিল গগৈদেৱে কি কি কাম কাজ কৰিছে ৰাইজে ইতিমধ্যে গম পাইছে আৰু আমাৰ যথেষ্ট পৰিকল্পনা আছে শিৱসাগৰ নগৰখনৰ উন্নয়ন লগতে সমষ্টিটোৰ উন্নয়নৰ ক্ষেত্ৰত গতিকে অনাগত দিনত আমি ভাবোঁ যে পৌৰসভাখন হাতত লৈ আমি শিৱসাগৰ নগৰখনৰ যিখিনি উন্নয়নৰ পৰিকল্পনা কৰিছোঁ ইয়াৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি ড্ৰেইনেজ ছিষ্টেমৰ সমস্যাই হওক ৰাস্তা ঘাটৰ সমস্যাই হওক ইয়াত পানীৰ সমস্যা হওক ইয়াত যান জঁটৰ সমস্যা হওক আচলতে সকলো ফালৰ পৰাই যিখিনি ইয়াত সমস্যা ৰাইজে ইতিমধ্যে ভুগি আছে সেই সকলোখিনি সমস্যা দূৰকৰণৰ ক্ষেত্ৰত দুর্নীতি রোধ করার ক্ষেত্র আমি আসলে পৌরসভাখন লগত লৈ সফল হ'ম মুঠতে আমি আমাৰ ফালৰ পৰা এটাই ক'ব বিচাৰোঁ যে ৰাইজৰ দলৰ প্ৰাৰ্থীসকল যদি ৱাৰ্ডসমূহত জয়ী হয় সেই ৱাৰ্ডৰ যিখিনি সমস্যা আছে সেইখিনি সমস্যা দূৰকৰণৰ ক্ষেত্ৰত আমি 100% চেষ্টা কৰিম সমগ্ৰ নগৰ অঞ্চলটোৰ যিখিনি আচলতে সমস্যা ৰাইজে বিগত সময়ত ভুগি আছে ৰাইজে দেখি আছে সেই সমস্যাখিনি দূৰকৰণৰ ক্ষেত্ৰত আমি সম্পূৰ্ণ চেষ্টা কৰিম আৰু ৰাইজে গম পাই ইয়াত দুৰ্নীতিৰ যথেষ্ট আগতে হৈছে সেই দুৰ্নীতিসমূহ নিকা কৰাৰ ক্ষেত্ৰতো আমি নিজৰ দলীয় স্থিতিও আমাৰ দৃঢ় থাকিব আমাৰ MLAজনৰ স্থিতি দৃঢ় থাকিব যে ৰাইজৰ দলৰ তত্বাৱধানত ইয়াত কোনো পৌৰসভাত দুৰ্নীতি হ'বলৈ নাপায় আচলতে যিটো আমি থাওৰাৰ নিৰ্বাচনৰ ক্ষেত্ৰত মোক ব্যক্তিগতভাৱে আক্ৰমণ কৰা হৈছিলে খুবেই অশ্লীলভাৱে তেনেধৰণৰ ৰাজনৈতিক পৰিৱেশ এটা অন্তত নতুন প্ৰজন্মই অসমত কেতিয়াও নিবিচাৰে আৰু তেনেধৰণৰ ৰাজনৈতিক পৰিৱেশ অসমত বিগত সময়তো নাছিলে এতিয়া যিটো আচলতে এই কালচাৰ সৃষ্টি হৈছে বিজেপিৰ ITCLৰ দ্বাৰা এই কালচাৰটো কেতিয়াও অসমীয়া ৰাইজে গ্ৰহণ নকৰে এইটো আমি সমগ্ৰ নস্বাতেই কৰিছে ৰাইজে সেই সময়তেই আচলতে কৈ দিছিলে ৰাইজে কি বিচাৰে এনেধৰণৰ পৰিৱেশ ৰাইজে যে অসমত নাই বিচৰা আমি অনাগত দিনতো আশা কৰিম আচলতে বিজেপিৰ বিশেষকৈ সদস্যসকলে তেওঁলোকৰ প্ৰাৰ্থীসকলে কি কাম কৰিব উন্নয়নৰ দিশত কি কাম কৰিব এইখিনিৰ হিচাপ দিয়ক বা বিৰোধী পক্ষয়ো কি নাই কৰা কি কৰিব নোৱাৰিব এইখিনিৰ হিচাপ দিয়ক ব্যক্তিগতভাৱে ইমান নিকৃষ্ট পৰ্যায়লৈ গ'লে ৰাইজে কিন্তু প্ৰত্যুত্তৰ বিজেপিকে দিব এবাৰ আমি ভাবোঁ যে
টার্গেট করবই আমি বিগত সময় যে ট্রেন্ড দেখি আসো কেদিনমানের পাশত শিবসাগর হয়তো দিসপুরলে পরিণত হব পারে এনে ধরনের ঘটনা আমি আগতেও দেখিছো। কিন্তু আমি এটাই কথা কম যে যান টার্গেট করলেও লাভ নাই, শিবসাগরের পৌরসভাখন রাইজর দলের হাততে থাকবে। মুকলি হল ডাটা মেশিনের নতুন শোরুম ডাটা মেশিন ফিউচার ওয়ার্ল্ড। বাজার উপলব্ধ সকলবর অত্যাধুনিক সামগ্রী পাওয়া যাব এই শোরুমত। বোস জেবিএল সনির উচ্চ প্রাবল্য স্পিকারও পাওয়া যাব এই শোরুমত। আধুনিক মোবাইল এক্সেসরিজ, স্ক্রিন প্রটেক্টর, ইয়েফোন, কেছ এন্ড কাভা, পাওয়ার ব্যাঙ্ক উপলব্ধ এই শোরুমত। ডাটা মেশিন হচ্ছে গুয়াহাটির একমাত্র শোরুম যত উপলব্ধ টেম্পার কাভার, ইয়েফোন, চার্জারের আন বহুতো এক্সেসরিজ। এই সকলবর লেটেস্ট গেজেট লাভ করবলে আহক আমার নতুন শোরুম ডাটা মেশিনলে। ডাটা মেশিন ফিউচার ওয়ার্ল্ড অপোজিট টু দা উলুবাড়ী পেট্রোল পাম্প, নিয়ার কল্যাণ জুয়েলার্স, জি এস রোড, গুয়াহাটী 7। ফোন নম্বর 6901268874, 7086094885।